হেল্ল' এভৰিৱান, আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ আৰু মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ এটা কলডিলৰ ৰেচিপি। তাৰ বাবে আমাক লাগিব এতিয়া কলডিলৰ বুঢ়া বাকলিকেইটা। যিকেইটা বাকলি আমি সদায় পেলাই দিওঁ, সেই বাকলিকেইটাই মই আজি এই ৰেচিপিটোত ব্যৱহাৰ কৰিম। আৰু মাজৰ ফুলখিনি এৰুৱাই লৈ এতিয়া মই এই বুঢ়া বুঢ়া বাকলিকেইটা ধুই ল'ম। আৰু ধুই লৈ একেলগে এইদৰে গোটাই লৈ মই এতিয়া এইখিনি মিহি মিহি কৰি, গোল গোল কৰিতো নহয়েই, মিহি মিহি কৰি কাটি ল'ম। এনেদৰে গোটেইখিনি কাটি ল'ম। আমি সাধাৰণতে এই বাকলিটো পেলাই দিওঁ, কিন্তু আজিৰ এই ৰেচিপিটো মই যিদৰে বনাম, এইদৰে বনালে কেতিয়াও পেলাবলগীয়া নহয় আৰু খাবলৈও বহুতেই টেষ্টি হয়। আপোনাৰ ল'ৰা ছোৱালীয়েও যদি কলডিল নাখায়, সিহঁতেও খাবলৈ ভাল পাব। আৰু এটুকুৰা ব্ৰেডৰ মই এইদৰে মিক্সিৰ বাতিত গুড়ি কৰি ল'লোঁ আৰু এইখিনি বাতি এটাত লৈ ল'লোঁ। আৰু আনফালে এটা বাতি লৈছোঁ, তাতে 3 চামুচ কৰ্ণফ্ল'ৰ দিলোঁ। কৰ্ণফ্ল'ৰ নাথাকিলে ইয়াত আপুনি ময়দাও ব্যৱহাৰ কৰিব পাৰে। আৰু এই কৰ্ণফ্ল'ৰখিনিতে মই এতিয়া আন্দাজ মতে হালধি আৰু নিমখ দিছোঁ, মছলা ব্যৱহাৰ কৰা নাই। আৰু ভালদৰে মিহলাই ইয়াতে মই কাটি লোৱা কলডিলখিনি দি দিলোঁ। আৰু ইয়াতে কম কমকৈ পানী দি মই এতিয়া এইখিনি এটা মিশ্ৰণ বনাই লৈ এই কলডিলখিনি ইয়াতে লেটিয়াই দিম। মোৰ ভিডিঅ'টো অফ আছিলে বাবে পানী দিয়াটো দেখুওৱা নহ'লে। আৰু কিদৰেনো মিশ্ৰণটো হ'ব সেয়ে আপোনালোকে ভিডিঅ'টো চাই থাকিলেই গম পাব। পানীৰ পৰিমাণটো বেছিকৈ দিয়া নাই, এইদৰে অলপ অলপকৈ পানী দি এনেকুৱা মিশ্ৰণ বনাই ইয়াতে মই কলডিলখিনি লেটিয়াই ল'লোঁ। কৰ্ণফ্ল'ৰ সনাৰ পিছত এই ব্ৰেডৰ গুড়িখিনিত এতিয়া এটুকুৰা এটুকুৰাকৈ কলডিল লৈ মিহলাই দিম। আৰু এখন প্লেটত এইখিনি মই ছাইড কৰি ৰাখি থ'ম। গোটেইখিনি একেলগে মিহলোৱা নাই, যাতে ভালকৈ লাগে সেয়েহে মই এডাল এডালকৈ মিহলালোঁ আৰু এইদৰে 15 মিনিটমানৰ বাবে ৰাখি থ'লোঁ। আনফালে গেছৰ ওপৰত এটা কেৰাহী পাতি লৈ তাতে সৰহ পৰিমাণে সৰিয়হৰ তেল দি দিছোঁ। ৰিফাইন তেল দিলেও হয়, মই কিন্তু সৰিয়হৰ তেলেই ব্যৱহাৰ কৰোঁ সেয়েহে সৰিয়হৰ তেলেই দিছোঁ। আৰু এতিয়া আমাৰ সেই ব্ৰেডত লেটিয়াই থোৱা কলডিলখিনি ইয়াত এটুকুৰা এটুকুৰাকৈ ৰঙচুৱাকৈ ভাজি দিলোঁ। গেছৰ ফ্লেমটো কম কৰি লৈছোঁ আৰু এতিয়া এইখিনি ক্ৰিস্পি হোৱালৈকে ভাজি থাকিম। আৰু মচমচীয়া হোৱাৰ পিছত আমাৰ এইখিনি কলডিলখিনি তেলৰ পৰা উঠাই দিম। আৰু শেষত এয়া কিমান সুন্দৰ হৈছে দেখিছেনে? এতিয়া এইখিনি চাটনি নাইবা চচৰ লগত পৰিৱেশন কৰিব পাৰিব। যদি আপোনাৰ ল'ৰা ছোৱালীয়ে কলডিল নাখায়, এইদৰে এবাৰ বনাই চাবচোন বাৰু। কেতিয়াও নোখোৱাকৈ নাথাকে, সিহঁতে নিশ্চয় খাব। আৰু মোৰ ভিডিঅ'টো শেষলৈকে চোৱা সকলোলৈকে মোৰ বহুত বহুত ধন্যবাদ থাকিল। যিসকলে এনেদৰে কলডিল খোৱা নাই, তেওঁলোকে এবাৰ জুতি লৈ চাব বুলি আশা কৰিলোঁ। আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব।